नमस्कार मरम छात्र छात्री आज मैं तुम लोग मजल दशम मान श्रेणी अनुशीलनी चार दशमिक अंक बोर लो प्रथम अंक तो तुम लोग वर्ग सम्पूरण पद्धति तलर तीखा समीकरण मूल जदि बढ़ते उलिवा जदि तीखा समीकरण मूल आसे इतना मूल भी कहते वास्तव मूल जो आसा मूल तो वर्ग सम्पूरण पद्धति उलियब लगे आम वर्ग सम्पूरण पद्धति केनेके द्विघात समीकरण मूल निर्णय करा हय ता किबो इयात प्रथम द्विघात समीकरण तुम लोग देखा पाइसा टू एक्स स्क्वायर माइनास सेवेन एक्स प्लास थ्री आसे प्रथम तुम लोग कि करिबा दुयो पक्षक तुम लोग दुयेरे हरण कर दिबा इतना दुयेरे हरण कर कारण हल एक्स स्क्वायर सहग दुई आसे সেইকাৰণে দুয়েৰে হৰণ কৰিম দুয়েৰে হৰণ কৰিলে ইয়াত হৈ যাব সেভেন বাই টু এক্স প্লাছ থ্ৰী বাই টু সমান শূন্য এতিয়া ইয়াৰ পিছৰ যিটো ষ্টেপ আছে বা স্তৰ আছে এই স্তৰত তোমালোকে কি কৰিবা এক্স স্কুৱেৰ মাইনাছ সেভেন বাই টু এক্স আছিলনে इकनेक रखा समान चेन दी प्लास थ्री बु समान चेन पार कर लिया माइनास थ्री बु एम राशि आम लगे वर्ग सम्पूरण लगे गई राशि वर्ग सम्पूरण तुम लोग एक्स माइनास सेवेन बु आसे सेवेन बोर लिखी दिया तमें दुएरे हरण कर दिया एक्सर सहबक तुम लोग दुएरे हरण करर्ग दिला समान कि पाला माइनास थ्री बु पाला जीतु इतना मैं सेवेन बोर इतना जो करार कारण पूर्ण वर्ग होती इतने मैं इतना लगभग समान चीन जी चाहिए मैं लगभग सेवेन बोर वर्ग तो जो कर सदा बाउपाले सोपाले समान चीन सोपाले कि हम इतना थका जी पद तेज तुम भाई ला ए माइनास स्कुर तो इतना कि हम जो हम इतना हर लगे कि हम चुना एक्स प्लास एक्स माइनास सेवेन बोर होल स्कुर समान कि इतना तुम लोग पबा षोल्ल कारण चार वर्ग षोल्ल हम दुई और षोल लखागु हम षोल्ल दुएर षोल जा आठ बार आठ तीन गुण कि आठ तीन गुण चौबीस कितु माइनास माइनास आज सो इत प्लास कि हम सतर वर्ग ऊनपचास इतना तुम लोग कि पाला चुना तुम लोग पाला एक्स माइनास सेवेन बोर होल स्कुर इकुअल्स टू ट्वेंटी फाइव बिक्सटीन इतना दु पक्ष तुम लोग वर्गमूल लै ला दु पक्ष वर्गमूल ला तुम लोग पक्ष सेवेन बोर वर्गशील तो गुस जा वर्गमूल तार पचिस वर्गमूल पाँच षोल वर्गमूल चार कि मूल थको धनात्मक और एट मूल थ ऋणात्मक माइनास सेवेन बोर समान कि पाल माइनास प्लास माइनास फाइव बोर पाल एक्स मान कि पाला एक्स मान तुम लोग पाला प्लास माइनास फाइव बोर प्लास सेवेन ब फोर देखा जो माइनास सेवेन बोर आसे इ गई पे कि प्लास सेवेन बोर हो गल प्लास माइनास तमाना एट मूल धनात्मक और एट मूल ऋणात्मक इतना माने हो गल एक्स मान कि पा फाइव बोर एट ऋणात्मक जो यू बात पा फाइव बोर प्लास सेवेन बोर
তাহলে দুটা মূল পাম ইয়া দেখিছা ইয়াত আমার দুটা মূল আছে এটা ধনাত্মক মূল এটা ধনাত্মক ধনাত্মক লৈছো পিছত ঋণাত্মক লৈছো আগত এটা কি পালো চোৱা ইয়াত পাই গলো মাইনাস ফাইভ প্লাস সেভেন বা এইফালে পাই গলো কিমান ফোর লগাবো ফাইভ প্লাস সেভেন এইটো পাই গলো টু বাই ফোর বা এইটো পাই গলো টুয়েলভ বাই ফোর অর্থাৎ এইটো পাই গলো ওয়ান বাই টু বা আর এটা পাই গলো থ্রি অর্থাৎ মূল কি পালা সমীকরণটো দুটা মূল কি পালা সমীকরণটো দুটা মূল পালা এটা মূল পালা ওয়ান বাই টু আর এটা মূল পালা থ্রি তোমাকে এইদরে ইয়াত দেখিব এতেকে সমীকরণটোর মূল দুটা কি কি ওয়ান বাই টু কমা থ্রি এতিয়া আমি দুই নম্বর প্রশ্নটির ক্ষেত্রে চাও দুই নম্বর প্রশ্নটি কি আছে টু এক্স স্কোয়ার প্লাস এক্স মাইনাস ফোর ইকুয়ালস টু জিরো আগতে মই কি কৰিছিলো এক্স স্কোয়ার সহগ যি আছে সেই এক্স স্কোয়ার সহগটো মই কি কৰিছো সেই সহগটোতে দুয়ো পক্ষ হরণ কৰিছিলো গতিকে ইয়াত কি হৈ যাব এক্স স্কোয়ার প্লাস ইয়াত কি হব ওয়ান বাই টু এক্স মাইনাস ইয়াত কি হৈ যাব টু দুয়েৰে হৰণ কৰিলে এইটো কি হৈ যাব দুয়েৰে চাৰি যাব দুবাৰ এতিয়া ইয়াৰ পিছৰ স্তৰটো কি আছে মনত লোৱা মই কি কৰিম চোৱা এক্স স্কোয়ার প্লাস ওয়ান বাই টু এক্স এই মাইনাস টুটো সমান চিন পাৰ কৰি দিলে আমাৰ এইটো হৈ যাব প্লাস টু দেখিলা এতিয়া এতিয়া চোৱা ইয়াত এক্স এক্স কে থাকিব প্লাস থাকিলে প্লাস লিখিবা মাইনাস থাকিলে মাইনাস লিখিবা ইয়াত যদি মাইনাস থাকে মাইনাস লিখিব ইয়াত প্লাস থাকিলে প্লাস লিখিব এতিয়া টু ওয়ান বাই টু আছে এক্সৰ সহ বুঝিছানে ওয়ান বাই টু থাকিলে ইয়াত কি লিখিব লাগিব ওয়ান বাই ফোর আর এইটো পূর্ণ বর্গ দিব লাগিব বা হোল স্কোয়ার দিব লাগিব এতিয়া ইয়াত দিলো ইয়াত মই কৈছো নহয় টু ইয়াত মই কি কৰিম প্লাস ওয়ান বাই ফোরৰ বর্গ কৰিম বুঝিছানে ইয়াত দ্বিতীয় পদ যিটো আছে দ্বিতীয় পদৰ বর্গটো ইয়াত যোগ কৰিব লাগিব সদায় এতিয়া দ্বিতীয় পদৰ বৰ্গটো যোগ কৰিলো যোগ কৰি মই পালো কি চোৱা ওৱান বাই ফোৰ হোল স্কুৱেৰ ইকুৱেলছ টু ইয়াত পাই যাম ফোৰ স্কুৱেৰ মানে ফোৰ স্কুৱেৰ মানে ছিক্সটিন দশক হ'ল ছিক্সটিন ষোল্ল দুইগুণ হৈ গ'ল বত্ৰিছ যোগ এইফালে হৈ যাব ওৱান কি পালা তোমালোকে পালা এক্স প্লাছ ওৱান বাই ফোৰ হোল স্কুৱেৰ ইকুৱেলছ টু থাৰ্টি থ্ৰী বাই ছিক্সটিন পালা এই যোৱা অংকটোত মই কোৱা নাছিলোঁ এটা কথা ধনাত্মক পাইছোঁ বুজিছানে ধনাত্মক মানে শূন্য বা শূন্যতকৈ ডাঙৰ হয় গতিকে যদি বাওঁফালৰ পূৰ্ণ বৰ্গ কৰি বৰ্গ সম্পূৰণ হোৱাৰ পিছত যদি ইয়াত ধনাত্মক সংখ্যা থাকে বা শূন্য থাকে তেতিয়াহ'লে বাস্তৱ মূল থাকিব আৰু যদি ঋণাত্মক হয় তেতিয়াহ'লে বাস্তৱ মূল নাথাকে এতিয়া আমি ইয়াত পালোঁ এইটো এতিয়া বৰ্গ মূল ল'লে আমি এতিয়া যদি বৰ্গমূল লওঁ কি হ'ব এক্স প্লাছ ওৱান বাই ফোৰ সমান কি হৈ যাব ইয়াৰ বৰ্গমূল তেত্ৰিছৰ বৰ্গমূল তেত্ৰিছ ৰুট থাৰ্টি থ্ৰী হ'ল আৰু ইয়াত হ'ব প্লাছ মাইনাছ চিন কিয় প্লাছ মাইনাছ চিন হ'ব কাৰণ যেতিয়া বৰ্গমূল ল'বা তেতিয়া এটা মূল ধনাত্মক থাকিব আৰু এটা মূল কি হ'ব ঋণাত্মক হ'ব এতিয়া এক্স প্লাছ ওৱান বাই ফোৰ মানে পালোঁ এইটো এতিয়া এক্স মানে কি পাম এতিয়া এক্স মানে কি পাম এতিয়া এক্স মানে পাম প্লাছ মাইনাছ ৰুট থাৰ্টি থ্ৰী ডিভাইডেড বাই ফোৰ মাইনাছ ওৱান বাই ফোৰ দেখা পালা ইয়াৰ মানেটো ধৰিব পাৰিছা এতেকে এক্স মানে তোমালোকে পাবা ৰুট থাৰ্টি থ্ৰী বাই ফোৰ
plus 1 by 4 eta minus ho ase tu ba aro eta thikilo etu eta eta minus ho aro eta thikilo plus ho root 33 by 4 plus 1 by 4 what plus thikilo isa jodi plus thikilo tu ki hobo bhul hobo karon minus ase yaar ki ase minus gote ki ki koribo माइनस दिख रही है। इतने के एक तो मान एक तो मान लो क्या होगा? एक तो मान होगा माइनस 33 माइनस 1 बाय 4 और एक तो मान क्या होगा? माइनस नोहाई दिख रही है प्लस प्लस 1 बाय 4 रूट 33 माइनस 1 बाय 4 इतने मूल दो टा पाई गला मूल दो टा की पाला एक तो ऐसा मूल एक तो ऐसा मूल लिख दिया पाता लोग जैसे तक समीकरण टूर मूल था तो देखे समीकरण टूर मूल था ये होगा माइनस रूट 33 माइनस 1 बाय 4 कमा आगे था रूट 33 माइनस 1 बाय 4 यही था दूसरा मूल था लो এনেকে তোমালকে ইয়ার অঙ্ককিটা করিব পারা এতিয়া মই যাও আমার যেটো আদর্শ আরহি আছে হে আদর্শ আরহির কেনেকে বর্গমূল উলিয়াম এতিয়া আমি আরো এটা লৈছো সোয়া a x স্কয়ার প্লাস bx plus c समान 0 सिली पैसा ए जो हमार दिघा समीकरण आदर्श आदि यार वर्गमूल केने के वर्ग संपूर्ण पद्धति उलियाम सुआ केने के उलियाम सुआ आगर अंक बिलाक क्वाड रे x स्क्वायर सहगे रे आमी सबके हरण कर दिम ओदिके x स्क्वायर प्लस इतु की जको b बाय a x प्लस c बाय a इक्वल्स टू 0 এতিয়া ইয়াত চোৱা কি হ'ব মই কৈছিলোঁ এক্স স্কুৱেৰ প্লাছ বি বাই এ এক্স সমান মাইনাছ চি বাই এ হ'ব মাইনাছ চি বাই এ এতিয়া ইয়াৰ পিছৰ লাইনটোত মই কি কৰিম ইয়াত কৰিম এক্স প্লাছ বি বাই এ আছে দেখিছানে ইয়াত মই লিখিম টু এ আৰু ইয়াত লিখিম হোল স্কুৱেৰ এইটো হৈছে কি হ'ব माइनस सी बाय ए कैसो ए यहाँ थका द्वितीय पद तो हटा यहाँ क्यों हो प्लस बी बाय टू ए नहीं ना अरे यहाँ क्यों हो रही है तो इन्हें बर्बर दिख रही है इतने बर्बर दिलो बर्बर दिया लगा लगे ये हमको तो पी हो गए स्वा एक्स प्लस बी बाय टू ए बहुत स्क्वायर इक्वल्स तो क्यों हो ये भंगी दिया ইয়াত ওলাব ফোৰ এ স্কুৱেৰ বুজিছানে ইয়াত ওলাব ফোৰ এ স্কুৱেৰ কাৰণ এইটো বৰ্গ যেতিয়া ব্ৰেকেট খুলিব তেতিয়া এইটো ফোৰ এ স্কুৱেৰ ল'ব এতিয়া ফোৰ এ স্কুৱেৰ যদি এৰে হৰণ কৰে তেতিয়া কি হ'ব মাইনাছ চি আছে লগত কি আহিব ফোৰ এ ফোৰ চি আহিব আৰু এইটো কি হ'ব প্লাছ বি স্কুৱেৰ দেখিলা এতিয়া এটা বস্তু লক্ষ্য কৰা ইয়াত মাইনাছ ফোৰ চি এ প্লাছ বি স্কুৱেৰ আছে ইয়াক মই সজাই লিখিম ইয়াৰ পিছত এইটো আগতে ঠিক কৰি লওঁ এক্স প্লাছ বি বাই টু এ হোল স্কুৱেৰ ইকুৱেলছ টু ইয়াত মই লিখি দিম ফোৰ এ স্কুৱেৰ ইয়াত লিখিম বি স্কুৱেৰ মাইনাছ ফোৰ চি এ দেখা পালা ইমানলৈকে ঠিকে আছে আগতে কৰা নিয়মতে মই কৰিছোঁ চোৱা কেৱল ইয়াত সংখ্যা কম আছে এইটো যদি ভাঙো ভাঙিলে কি হ'ব চোৱা ইয়াত নোজোৰে গতিকে এইফালে কৰোঁ ইয়াৰ পিছত চোৱা যদি এইটো মই বৰ্গ বৰ্গমূল লওঁ দুই পক্ষত তেতিয়া কি হ'ব চোৱা এইটো বৰ্গমূল হ'লে এক্স প্লাছ বি বাই এ থাকিব ইয়াত বি বাই টু এ থাকিব বুজিছা না বি বাই এক্স প্লাছ বি বাই টু এ থাকিব সমান এইফালে কি হ'ব চোৱা ইয়াত প্লাছ মাইনাছ চি এটা আহিব আহি ইয়াত আহিব ওপৰত বৰ্গমূল চিন যাব
बी स्क्वायर माइनस फोर ए सी बा सी ए फोर ए सी बोले लिखूं फोर ए सी और सी ए के वन मिनिमम विधि मानि चले यात की होबो सोआ यात होबो 2a देखा पैसा এতিয়া এই দ্বিঘাত সমীকরণটো আমি বর্গ সংকলন করে আমি কি পালো দেখা পাইছো নহয় এতিয়া x সমান আমি কি পাম সোয়ান x সমান প্লাস মাইনাস রুট b স্কয়ার মাইনাস 4ac বাই 2 এটা প্লাস প্লাস আছে কমন সিম পালন করে মাইনাস b by 2a होगा यार 2a से नहीं है ना इधर तुम्हें लोखागुलो ले जाने को हम उसमें लोखागुलो ले जो होगा 2a 2a हमार इधर एक और प्लस माइनस रूट b स्क्वायर माइनस 4ac माइनस b मतलब माइनस बी प्लस माइनस रूट बी स्क्वायर माइनस फोर ए सी अर्थात बाय टू ए এই বর্গ সম্পূৰণ পদ্ধতিৰে আদৰ্শ আৰ্হিটোৰ মূল কি পালো দেখিছা না x আছে চলক এই চলকটোৰ দুটা মূল পাম মাইনাস b মাইনাস ৰুট b স্কয়ার মাইনাস 4ac বাই 2a এটা পাই যাম আৰু এটা পাম মাইনাস b প্লাস ৰুট লিখি দিব পাৰো আমি এনেকৈ লিখি ল'ব পাৰো সোৱা ইয়া ঘৰখন সদায় দিব পাৰো ইয়া দুটা মূল লাগো মাইনাস b মাইনাস ৰুট b স্কয়ার মাইনাস 4ac হব বাই 2 আর এটা মূল পাম এটা মূল আর এটা মূল পাম এনেকো মাইনাস b প্লাস রুট b স্কয়ার মাইনাস 4ac বাই 2a বুঝলে না এই সমীকরণটো দুটা মূল লব এই যে এটা মূল আর এই যে এটা মূল গতিকে এই যে আমি দ্বিঘাত সমীকরণটো বর্গ সম্পূৰণ পদ্ধতি ব্যৱহাৰ কৰি এনেকে মূল দুটা উলিয়ালো এই মূল দুটা ব্যৱহাৰ কৰি আমি আন আন দ্বিঘাত সমীকৰণবোৰৰ সমাধান কৰিব পাৰিম সম্পূৰ্ণ বস্তুটো কাৰ ওপৰত নিৰ্ভৰ কৰে b স্কয়াৰ মাইনাস 4ac ৰ ওপৰতে নিৰ্ভৰ কৰে আৰু এই চোৱা মোৰ যিটো উত্তৰ লাগে x = a2 দুটা মূল লৈছে এই দুটা মূল ব্যৱহাৰ কৰি আমি কোনে কোনে যিটো পদ্ধতিৰে অংকটো কৰোঁ সেই অংকটো কোৱা হয় দ্বিঘাত সূত্ৰৰ সহায়ত দ্বিঘাত সমীকৰণৰ মূল নিৰ্ণয় কৰা এইটো কয় কোৱাড্ৰেটিক ফৰ্মুলা কি বুলি কয় কোৱাড্ৰেটিক ফৰ্মুলা বা দ্বিঘাত সূত্ৰ দ্বিঘাত সূত্র ব্যবহার করি মানে আমি অঙ্কগুলো করব পারিম আর এই দ্বিঘাত সূত্র আন একটা নাম হল আর একটা নাম পাইছিল মই শ্রীধরা আচার্য নিয়ম এনেকে আছে শ্রীধর আচার্য নিয়ম বলেও কোৱা হয় এই নিয়মেৰে আমি দুটামান অংক তোমালোকৰ লগত আলোচনা কৰিম সূত্ৰ দেখা পাইছা এইকেইটা আমি এতিয়া পঢ়ি চাম
দুই নম্বর প্রশ্নটা আছে নিঘাত সূত্র প্রয়োগ করে মূল করিব। ধরা হল মই এটা অঙ্ক লৈছো নম্বর থ্রি, অঙ্কটা হল ফোর এক্স স্কোয়ার প্লাস ফোর রুট থ্রি এক্স প্লাস থ্রি ইকুয়ালস টু জিরো। তো দীঘা সমীকরণ ব্যবহার করিম। ইয়াত কি কি দিয়া আছে চোৱা, ইয়াত এ মানে কি আছে, বি মানে কি আছে, সি মানে কি আছে ওলাই গ'ল। ওকে, এ বি সি উলিয়াব লাগে। এতিয়া এ বি সি উলিয়াবলৈ হ'লে তোমালোকক লাগিব আদৰ্শ আৰ্হিটো, এইটো হ'ল আদৰ্শ আৰ্হি। এই আদৰ্শ আৰ্হিৰ লগত তুলনা কৰি মেলি উলিয়াব। ইয়াত এ, ইয়াত এ আছে, এ ঠাইত কি আছে ফোৰ ফোৰ আৰ্হি, বি ঠাইত কি আছে ফোৰ ৰুট থ্ৰী আছে, চি ঠাইত কি আছে থ্ৰী আছে। এতিয়া তোমালোকে প্ৰথমতে চাবা মূলটো আছেনে নাই। এতিয়া বি স্কুৱেৰ মাইনাছ ফোৰ এ চি মানে কিমান ওলাই উলিয়াই লোৱাচোন তোমালোকে। বি স্কুৱেৰ মানে কি, ফোৰ ৰুট থ্ৰী স্কুৱেৰ মাইনাছ ফোৰ এ চি, ফোৰ ইনটু এ মানে ফোৰ, বি মানে চি মানে থ্ৰী। গতিকে এইটো কিমান হ'ব চোৱা, চাৰিৰ বৰ্গ ষোল্ল, ষোল্ল তিনি গুণ কিমান আঠচল্লিছ, বিহু চাৰি চাৰি গুণ ষোল্ল কিমান পালা আঠচল্লিছ। গতিকে তোমালোকে কিমান পালা, জিৰ' পালা। যদি জিৰ' পোৱা তেতিয়াহ'লে বাস্তৱ মূল আছে। ফোৰ বি স্কুৱেৰ মাইনাছ ফোৰ, বি স্কুৱেৰ মাইনাছ ফোৰ এ চি ইকুৱেলছ টু জিৰ' যদি হয় তেতিয়াহ'লে বাস্তৱ মূল আছে, আৰু তেনেহ'লে আমি বাস্তৱ মূল উলিয়াব লাগিব। এইটো আমাৰ লিখা হ'ল নিঘাত সূত্ৰ মতে এক্স কি হ'ব, এক্স সমান কি হ'ব মাইনাছ বি মাইনাছ ৰুট বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি বাই টু এ। আৰু এটা কি পাইছিলা, মাইনাছ বি প্লাছ ৰুট বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি বাই টু এ। এইটো মই উলিয়াই দিছিলোঁ, মনত আছে নিশ্চয়, অলপ আগতে উলিয়াইছিলোঁ এইটো। ইয়াত বহুৱাই দিয়া মানটো ইয়াত টু এ অৰ্থাৎ দুই পূৰণ তিনি এৰ মান, তাৰপিছত মাইনাছ বিৰ মান কিমান পাইছিলোঁ আমি, বিৰ মান আছিলে ফ'ৰ ৰুট থ্ৰী মাইনাছ, ইফালে কি পাইছিলোঁ এইটো চোৱা, এইটোৰ মানটো আমি উলিয়াইছিলোঁ কি পাইছিলোঁ জিৰ' হয়নে। তাৰপিছত ইফালে এইটোত বহাই দিয়া মানটো টু পূৰণ দুই পূৰণ তিনি, এইফালে মাইনাছ ফ'ৰ ৰুট থ্ৰী প্লাছ ৰুট জিৰ' কিয় জিৰ' বহাই দিলোঁ, কাৰণ মই অলপ আগতে বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চিৰ মান উলিয়াইছিলোঁ হয়নে। গতিকে ইয়াত তোমালোকে কি পালা, তোমালোকে পালা ছিক্স, এইফালে পালা মাইনাছ ফ'ৰ ৰুট থ্ৰী, তোমাৰ এইফালে পালা মাইনাছ ফ'ৰ ৰুট থ্ৰী বাই ছিক্স হয়নে। কাটি দিয়া, দুয়েৰে দুবাৰ গ'ল, দুয়েৰে এক গ'ল তিনিবাৰ, দুয়েৰে এক গ'ল দুবাৰ, দুয়েৰে এক গ'ল তিনিবাৰ, অৰ্থাৎ কি পালা চোৱা, তোমালোকে পালা মাইনাছ টু ৰুট থ্ৰী বাই থ্ৰী কমা মাইনাছ টু ৰুট থ্ৰী বাই থ্ৰী। কি লক্ষ্য কৰিলা, তোমালোকে ইয়াত দেখা পাইছা যে মূল দুটা একে সমান হয়নে। চোৱা,
মূলৰ প্ৰকৃতিৰ কথা কব পাৰো যে মূল দুটা বাস্তৱ হব আৰু কি হব সমান হব মূল দুটা বাস্তৱ হৈছে আৰু কি হৈছে সমান হৈছে এনে ধৰণে আমি পৰৱৰ্তী অনুকলনিত ইয়াৰ পিছৰ অনুকলনিত আমি দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতিৰ বিষয়ে আলোচনা কৰিম ইতিমধ্যে আমি বহু কথা শিকিলোঁ এই আমি শিকা কথাখিনি কিমান দূৰ ভালদৰে বুজি পাইছোঁ তাক বুজিবৰ কাৰণে মই এই ভিডিঅ'টোৰ শেষত তোমালোকৰ বাবে কেইটামান প্ৰশ্ন ৰাখিছোঁ সেই প্ৰশ্নসমূহ ভিডিঅ'টোৰ শেষত পাবা এই প্ৰশ্নসমূহ তোমালোকে কৰি মোৰ হোৱাটছএপ নম্বৰত পঠিয়াই দিবা আৰু মোক উৎসাহ দিবলৈ তোমালোকে এই অংকবোৰ কৰিবাই তেতিয়া মই পৰৱৰ্তী ভিডিঅ'টো বনাবলৈ অলপ উৎসাহ পাম মনোবল পাম আৰু লগতে এটা অনুৰোধ জনাওঁ যে তোমালোকে মোৰ চেনেলটো নিৰৱিচ্ছিন্নভাৱে চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও এই ভিডিঅ'বোৰ নিৰৱিচ্ছিন্নভাৱে চাই থাকিব পাৰে আৰু আজিলৈ ধন্যবাদ।